হেল্ল' বন্ধুসকল, মই বিবেক আৰু আপোনালোকক স্বাগতম জনাইছোঁ মোৰ চেনেল অসমীয়া বিবেক কিউবাৰ। আমি বহুত দিনৰ পৰা ৰুবিক্স কিউব এটা লৈ আহিছোঁ। ত' আজি লৈ আহিছোঁ মই পিৰামিডছ কিউবৰ, পিৰামিডছ কিউবৰ চেকাৰ বোৰ্ড প্লেনাৰ কেনেকৈ বনাব পাৰি সেইটো আপোনালোকক আজি দেখাম। কেনেকৈ বনাব পাৰি পিৰামিডছ কিউবত চেকাৰ বোৰ্ড প্লেনাৰ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। পিৰামিডছ কিউবত চেকাৰ বোৰ্ড পেটাৰ্ণ বনাবৰ কাৰণে আমাক ফাৰ্ষ্ট চল্ভ পিৰামিডছ কিউব এটা লাগিব। যদি পিৰামিডছ কিউব চল্ভ কৰিব নাজানে আপোনালোকে, তেন্তে মোৰ ইয়াত আই বাটন ক্লিক কৰি কিনে চাব পাৰে। মই পূৰা ফুল টিউটৰিয়েল আগতে শিকাই থৈছোঁ পিৰামিডছ কিউব কেনেকৈ চল্ভ কৰিব পাৰি। তথাপিতো যোনে যোনে নাজানে তেওঁলোকৰ কাৰণে মই প্ৰথম বেচিক নটিফিকেশ্যনখিনি দেখাই দিছোঁ। পিৰামিডছ কিউবৰ আৰ মানে হ'ল এইটো, এল মানে এইটো, আপাৰ মানে ইউ মানে এইটো, ডাউন ডি মানে এইটো, বেক মানে এইটো, আৰু ফ্ৰণ্ট মানে এইটো। তাৰপিছত ফাৰ্ষ্ট চল্ভ পিৰামিডছ কিউবটো লোৱাৰ পিছত আপোনালোকে চেকাৰ পেটাৰ্ণ বনাবৰ কাৰণে আপোনালোকে ইয়াত অলপ ইয়াত আপোনালোকে দেখা পাইছে এলগৰিথমটো পেটাৰ্ণৰ। তো এলগৰিথম এল মানে এটা ফেচ লৈ ল'লে হ'ল, এল মানে এল ডাউন, তাৰপিছত ইউ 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 মানে ইউ লেফ্ট, এল মানে আকৌ এল ডাউন, বি প্ৰাইম, বি প্ৰাইম মানে বেক লেয়াৰ টু এন ক্লক ৱাইজ, তাৰপিছত আৰ মানে আৰ আপ, ইউ প্ৰাইম মানে ইউ টু ৰাইট, এল মানে এল ডাউন, বি মানে বি এণ্টি ক্লক ৱাইজ, আৰু আৰ মানে আৰ প্ৰাইম মানে আৰ ডাউন। তো এনেকৈ আমাৰ চেকাৰ ৰোড পেটাৰ্ণটো হৈ যায়। যদি এইটো পেটাৰ্ণটো ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব। আৰু যদি মোৰ এই কিউবিনা কিউব আৰু পেটাৰ্ণটো নাজানে, টু ইনটু টু কিউবিনা কিউব পেটাৰ্ণটো যদি নাজানে বনাব, তেন্তে মোৰ ইয়াৰ আই বুটন ক্লিক কৰি চাব পাৰে, আই বুটন আহি গৈছে। তো যদি ভিডিঅ'টো ভাল আছে ভিডিঅ'টো লাইক কৰি কমেণ্ট কৰি চেনেল ছাবস্ক্রাইব কৰি যাব যদি নতুনকৈ ভিজিট কৰি আছে। আজিলৈ ইমানেই, লগ পাম নেক্সট ভিডিঅ'ত। থেংক ইউ।